নমস্কাৰ আছামিছ এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আচলতে এইটো ভিডিঅ'ত আলোচনা কৰিম আছাম পুলিচৰ প্ৰিভিয়েছ ইয়েৰ কুৱেশ্যন পেপাৰখনত আলোচনা কৰিম এইখন হৈছে এ বি ইউ বি ৰ কুৱেশ্যন পেপাৰ হয় আৰু টু থাউজেণ্ড ফ'ৰটিনৰ কুৱেশ্যন পেপাৰ হয় আপোনালোকে যদি আছামিছ এডুকেশ্যন ইউটিউব চেনেলটো চাই ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ভিডিঅ'টো লাইক কৰিব নাপাহৰিব আৰু আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব নাপাহৰিব নেক্সট ভিডিঅ'ত মই দুহেজাৰ ষোল্ল চনৰ ঊনৈছ চনৰ বিছ চনৰ আৰু বাইছ চনৰ সকলোখিনি পেপাৰ মই লৈ আহিম মই ভিডিঅ' বনাই যাম চ' আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ইয়াতে প্ৰথম কুৱেশ্যনটোত আছে নাম ঘোষা ৱাজ ৰিটেন বাই ছ' নামঘোষা কোনে লিখিছিলে এইটো ভিডিঅ' আপোনালোকে মক টেজ হিচাপেও ল'ব পাৰে আপোনালোকে উত্তৰবিলাক কমেণ্ট কৰি জনাবলৈ চেষ্টা কৰিব পাৰে ইয়াৰ শুদ্ধ অন্তটো হ'ব অপশ্যন নাম্বাৰ এ টো মাধৱদেৱে লিখিছিলে নামঘোষা নাম ঘোষা ৱাজ ৰিটেন বাই মাধৱদেৱ অপশ্যন নাম্বাৰ এটো হৈছে শুদ্ধ উত্তৰ কুৱেশ্যন নাম্বাৰ টুত আছে স্বচ্ছ ভাৰত অভিয়ান ষ্টাৰ্টেড ফ্ৰম হুৱে স্বচ্ছ ভাৰত অভিয়ান ক'ৰ পৰা আৰম্ভ হৈছিলে ইয়াতে কোৱা হৈছিলে টাইপিঙত হ'ল ছ' ক'ৰ পৰা আৰম্ভ হৈছিলে ইয়াতে যদি শুদ্ধ উত্তৰটো চাওঁ ইয়াৰে অপশ্যনৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ এ টো ৰাজঘাটৰ পৰা আৰম্ভ হৈছিলে ৰাজঘাট নেক্সট কুৱেশ্যনত আছে হু ৱাজ দ্য ফাৰ্ষ্ট আহোম কিং কুৱেশ্যন নম্বৰ থ্ৰীত আপোনালোকে দেখা পালে কি আছে প্ৰথম আহোম ৰজা কোন আছিলে ইয়াতে অপশ্যনবিলাক দিয়া আছে প্ৰতাপ সিংহ চুকাফা চুহুমু আৰু ৰুদ্ৰসিংহ দিয়া আছে ইয়াতে যদি চাই তেতিয়াহ'লে স্বচ্ছ ভাৰত অভিযান যোনটো আছিলে ষ্টাৰ্ট হৈছিলে কেতিয়া হৈছিলে সেইটো আহিব পাৰে ঠিক আছে পি এম মোদীয়ে লঞ্চ কৰিছিলে স্বচ্ছ ভাৰত অভিযানটো এতিয়া শ্লোগানটো যদি চাই তেতিয়াহ'লে ওৱান ষ্টেপ টুৱাৰ্ডছ ক্লিনিনেছ ছ' ইয়াতে আপোনালোকে শ্লোগানটো মনত ৰখা উচিত কেতিয়াবা এক্সামত আহিব পাৰে যে স্বচ্ছ ভাৰত অভিযানৰ বা স্বচ্ছ ভাৰত মিছনৰ যোনটো শ্লোগান আছিলে সেইটো শ্লোগান কি হয় বুলি আহিব পাৰে আৰু স্বচ্ছ ভাৰত অভিযানটো কোনে ষ্টা লঞ্চ কৰিছিলে পি এম মোদীয়ে নৰেন্দ্ৰ মোদীয়ে লঞ্চ কৰিছিলে আৰু আপোনালোকে যদি চাই লঞ্চ ডেটটো হৈছে স্বচ্ছ ভাৰত অভিযান ষ্টাৰ্ট হৈছিলে দুই অক্টোবৰ দুহেজাৰ চৈধ্যত হৈছিলে ঠিক আছে ৰাজঘাটৰ পৰা ষ্টাৰ্ট হৈছিলে মনে ৰাখিব এইটো কুৱেশ্যন আহিছিলে বাৰু ৰাজঘাটত সেইটো কুৱেশ্যনৰ কাৰণে মই এইটো দেখাবলগীয়া হৈছে দুই অক্টোবৰ টু থাউজেণ্ড ফ'ৰটিনত ষ্টাৰ্ট হৈছিলে ঠিক আছে এইটো মনত ৰাখি ৰখাটো ইম্পৰ্টেণ্ট হয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ চুকাফা অপশ্যন নাম্বাৰ বিটো হ'ব ইয়াৰ শুদ্ধ উত্তৰটো চুকাফা আছিলে আহোমৰ প্ৰথম ৰজা আছিলে চুকাফা আৰু এইখিনিতে আপোনালোকে জানি থোৱা উচিত যে আহোম কিংডমৰ বিষয়ে কেইবাটাও প্ৰশ্ন আহিব পাৰে কেপিটেলৰ বিষয়েও আহে যাতে প্ৰথম কেপিটেল কি আছিলে বা লাষ্ট কেপিটেল কি আছিলে আহোমৰ যদি চাওঁ তেতিয়াহ'লে আহোমৰ কেপিটেল ক'ত ক'ত আছিলে ৰাজধানী ক'ত ক'ত আছিলে চৰাইদেউত আছিলে বকটাত আছিলে গড়গাঁৱত আছিলে ৰংপুৰত আছিলে আৰু যোৰহাটত আছিলে আহোমৰ প্ৰথম ৰাজধানী আছিলে চৰাইদেউত আৰু লাষ্ট শেষ ৰাজধানী আছিলে যোৰহাটত আছিলে এই দুটা কুৱেশ্যন খুবেই ৰিপিট হৈ থাকে সেইটো কাৰণে আপোনালোকক মই দেখাই দিলোঁ কুৱেশ্যন নাম্বাৰ ফ'ৰত আছে আমেৰিকাৰ ৰাজধানী কি হয় কেপিটেল অফ আমেৰিকা ইয়াতে যদি চাই অপশ্যনবিলাকৰ ভিতৰত ইয়াৰ শুদ্ধটো হ'ব ৱাশ্বিংটন ডি চি আমেৰিকাৰ ৰাজধানী হৈছে আমেৰিকাৰ কেপিটেল হৈছে ৱাশ্বিংটন ডি চি কেপিটেলৰ বিষয়ে কুৱেশ্যন আহেই কেপিটেল কাৰেঞ্চি এইকেইটা খুবেই ইম্পৰ্টেণ্ট হয় নেক্সট কুৱেশ্যনত আছে কুৱেশ্যন নাম্বাৰ ফাইভত আছে আলি আই লিগাং ফেষ্টিভেল চেলিব্ৰেটেড বাই আলি আই লিগং উৎসৱ কোনটো জনগোষ্ঠীয়ে পালন কৰে ইয়াতে অপশ্যনবিলাকক দিয়া আছে বড়ো ৰাভা দেউৰী আৰু মিচিং দিয়া আছে অপশ্যনকেইটাৰ ভিতৰত ইয়াৰ শুদ্ধতৰ হ'ব অপশ্যন নাম্বাৰ ডিটো হ'ব মিচিংসকলে পালন কৰে আলি আই লিগাং আৰু এইখিনিতে আপোনালোকে জানি থোৱাটো উচিত যে আলি আই লিগাঙৰ আলি মানে কি আই মানে কি লিগাং মানে কি এইকেইটাও আহে চ' আপোনালোকে কমেণ্ট কৰি জনাব আৰু এইখিনিতে আপোনালোকে জানি থোৱা জানি থোৱাটো উচিত যে আলি আই লিগাং ফেষ্টিভেলটো কি ফেষ্টিভেল হয় স্প্ৰিং ফেষ্টিভেল হয় এছিয়েটেড উইথ এগ্ৰিকালচাৰ চেলিব্ৰেটেড বাই দ্য মিচিং অৰ মিচিং ট্ৰাইবেল পিপল অফ আছাম এন আদাৰ নৰ্থ ইষ্ট ইণ্ডিয়ান ষ্টেট অন দ্য অকেজন অফ দ্য বিগিনিং অফ দ্য আহু পেডিক কাল্টিভেশ্যন দ্য ফেষ্টিভেল মাৰ্কছ অন ছেট অফ চয়িং চিডছ দ্য নেম অফ দ্য ফেষ্টিভেল ইজ মেড আপ অফ দ্য থ্ৰী টাৰ্মছ আলি মানে হৈছে লিগামছ আই মানে হৈছে চিড আৰু লিগাং মানে হৈছে টু শ্ব' মানে হিচা ঠিক আছে আই মানে হৈছে ছিড দা বীজ টু দ্য ফেস্টিভেল বিগিনস অন দ্য ফার্স্ট ডে অফ ফাল্গুনা মানে ফাগুন দ্য টুয়েলভ মন অফ দ্য হিন্দু ক্যালেন্ডার নেক্সট কুয়েশন গেছো আছে দ্য সেকেন্ড বেডল অফ পানিপথ ওয়াজ ফট ইন দ্য দ্বিতীয় যুদ্ধ বছর সংঘটিত হয়েছিল অপশনবিল চাইল এবার কি কি দিয়া আছে ইয়াৰে যদি অপশ্যনকেইটাৰ ভিতৰত চাওঁ তেতিয়াহ'লে ইয়াৰ শুদ্ধ অটো হ'ব অপশ্যন নাম্বাৰ বি টো হ'ব পোন্ধৰশ ছাপন্ন চনত হৈছিলে আৰু লগতে ডেটটো মনত ৰাখিব পাঁচ নৱেম্বৰ পোন্ধৰশ ছাপন্ন চনত পানীপথৰ দ্বিতীয় যুদ্ধ হৈছিলে আৰু লগতে এইটো আহে যে পানীপথৰ যুদ্ধ কাৰ কাৰ মাজত সংঘটিত হৈছিলে সেইটো কুৱেশ্যনো আহে চ' আপোনালোকে কমেণ্ট কৰি জনাব আৰু আপোনালোকে চাই লওক এবাৰ দ্য চেকণ্ড ছেকেণ্ড বেটুল অফ পানীপথ ৱাজ ফৰ্থ অন ফিফ নৱেম্বৰ ফিফটিন ফিফটি ছিক্স বিটুইন আকবৰ এণ্ড দ্য কিং অফ দেল্লী হেমু কাৰ কাৰ মাজত হৈছিলে আকবৰ আৰু কিং অফ দেলহী হেমুৰ মাজত হৈছিলে ছেকেণ্ড বেটুল অফ পানীপথ ছ' মনত ৰাখিব এইটো কুৱেশ্যন খুবেই ইম্পৰ্টেণ্ট হয় কুৱেশ্যন নাম্বাৰ ছেভেনৰ আছে মাধৱদেৱ ৱাজ বৰ্ণিং ছ' মাধৱদেৱৰ জন্ম ক'ত হৈছিলে অপশ্যনবিলাক কি কি দিয়া আছে এবাৰ চাই লওক আপোনালোকে ইয়াৰ ভিতৰত ইয়াৰ শুদ্ধ অতো হ'ব অপশ্যন নাম্বাৰ চিটো হ'ব লখিমপুৰত জন্ম হৈছিলে মাধৱদেৱ আৰু লখিমপুৰৰ লেটেকুপুখুৰীত জন্ম হৈছিলে এটা অপশ্যনত লেটেকুপুখুৰীও দিয়া আছে চ' আপোনালোকে কনফিউজ নহ'ব লখিমপুৰৰ লেটেকুপুখুৰী পুখুৰীত জন্ম হৈছিলে লখিমপুৰ জিলাৰ ঠিক আছে আৰু ল আৰু মাধৱদেৱৰ জন্ম কোন চনত হৈছিলে মৃত্যু ক'ত হৈছিলে মৃত্যু কিমান চনত হৈছিলে সেইটো কুৱেশ্যনো আপোনালোকে জনাতো খুবেই ইম্পৰ্টেণ্ট হয় মাধৱদেৱৰ জন্ম হৈছিলে চৈধ্যশ ঊনানব্বৈ চনত হৈছিলে ফ'ৰ্টিন এইট্টি নাইনত হৈছিলে আৰু মৃত্যু হৈছিলে ফিফটিন নাইণ্টি ছিক্সত পোন্ধৰশ ছয়ান্নব্বৈ চনত মৃত্যু হৈছিলে জন্ম হৈছিলে লেটেকু পুখুৰী নাৰায়ণপুৰত আৰু মৃত্যু হৈছিলে ভেলা সত্ৰত হৈছিলে মৃত্যু কোচবিহাৰৰ ভেলা চত্ৰত মৃত্যু হৈছিলে কুৱেশ্যন নম্বৰ এইটত আছে উজনি অসমত প্ৰথম চাহ বাগিচা কোনে স্থাপন কৰিছিলে হু এষ্টাব্লিছ দ্য ফাৰ্ষ্ট টি গাৰ্ডেন ইন আপাৰ আছাম ছ' ইয়াৰে ভিতৰত ইয়াৰ শুদ্ধ হতো কি হ'ব আপোনালোকে কমেণ্ট কৰি জনাব ইয়াৰ শুদ্ধহঁতৰো হ'ব অপশ্যন নাম্বাৰ বি টু মণিৰাম দেৱান কুৱেশ্যন নাম্বাৰ নাইনত আছে হাউ মেনী ডিষ্ট্ৰিক্ট ইন আছাম অসমত কিমানখন জিলা আছে দিয়া আছে আচলতে পঁয়ত্ৰিছখন আছিলে কিন্তু এতিয়া একত্ৰিছখন হ'ল চ' ইয়াতে অপশ্যনকেইটাৰ ভিতৰত দিয়া নাই ইয়াতে ভুলকৈ দিয়া আছে ঠিক আছে ইয়াতে থাৰ্টি ওৱান টু অপশ্যনত ভৰাই দিছোঁ অপশ্যন নাম্বাৰ এটো হৈছে ইয়াৰ শুদ্ধহঁতৰ অসমত এতিয়া বৰ্তমান জিলা আছে একত্ৰিছখন জিলা আছে পঁয়ত্ৰিছখন আছিলে কিন্তু পঁয়ত্ৰিছখনৰ পৰা চাৰিখন ৰিমুভ কৰি দিয়া হ'ল এতিয়া একত্ৰিছখনেই আছে আপোনালোকে এইটো চাই লওক ডিষ্ট্ৰিক্ট ইন আছাম নিউ এণ্ড অ'ল্ড অন থাৰ্টি ওৱান ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি টু দ্য আছাম কেবিনেট এনাউন্স দ্য মাৰ্জিং অফ ফ'ৰ নিউ ডিষ্ট্ৰিক্ট ইন আছাম ইন টু ফ'ৰ একজিষ্টিং ওৱান ঠিক আছে চাৰিখন ডিষ্ট্ৰিক্ট চাৰিখন জিলাৰ লগত সংলগ্ন কৰি দিলে মাৰ্চ কৰি দিলে দ্য আছাম কেবিনেট ইজ হেডেড বাই দ্য চিফ মিনিষ্টাৰ অফ দ্য ষ্টেট হিমন্ত বিশ্ব শৰ্মা আফটাৰ দ্য মাৰ্জিং দ্য ট'টেল নাম্বাৰ অফ নিউ ডিষ্ট্ৰিক্ট ইন দ্য ষ্টেট ৱেন ফ্ৰম থাৰ্টি ফ'ৰ টু থাৰ্টি ওৱান আচলতে থাৰ্টি ফাইভ আছিলে থাৰ্টি ফাইভ টু থাৰ্টি ওৱান হ'ল চাৰিখন মাৰ্চ কৰি দিয়া হ'ল তামোল তামুলপুৰ উইথ বাক্সাৰ লগত হোজাই উইথ নগাঁৱৰ লগত বজালী উইথ বৰপেটা বিশ্বনাথ উইথ শোণিতপুৰ চ' মনত ৰাখিব কেই তাৰিখে মাৰ্চ কৰিছিলে অন ডিচেম্বৰ থাৰ্টি ওৱান টু থাউজেণ্ড টুৱেণ্টি টু লগতে আপোনালোকে জিলা কেইখনৰ নাম ডিষ্ট্ৰিক্টকেইখনৰ নামো জানি থোৱাটো উচিত হয় জানি থোৱাটো মানে কি আপোনালোকে চাই লওক যোৰহাট বৰপেটা কাছাৰ চিৰাং ধেমাজি ডিব্ৰুগড় গোৱালপাৰা হাইলাকান্দি কামৰূপ মেট্ৰপলিটান কাৰ্বি আংলং কোকৰাঝাৰ মাজুলী নগাঁও শিৱসাগৰ চাউথ চালমাৰা মানকাছাৰ ওদালগুৰি বাক্সা বঙাইগাঁও চৰাইদেউ দৰং ধুবুৰী ডিমা হাছাও গোলাঘাট কামৰূপ কৰিমগঞ্জ লখিমপুৰ মৰিগাঁও নলবাৰী শোণিতপুৰ তিনিচুকীয়া আৰু ৱেষ্ট কাৰ্বি আংলং আৰু এইটো কুৱেশ্যনো আহে বিগেষ্ট ডিষ্ট্ৰিক্ট ইন আছাম অসমৰ ডাঙৰ জিলাখনৰ নাম কিয় আহে ঠিক আছে মনত ৰাখিব অসমৰ ডাঙৰ জিলাখনৰ নাম হৈছে কাৰ্বি আংলং আৰু এৰিয়াটো হৈছে দহ হেজাৰ চাৰিশ চৌত্ৰিছ স্কোৱাৰ কিলোমিটাৰ ঠিক আছে মনত ৰাখিব আৰু এটা কুৱেশ্যন হোৱাট ইজ দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট ইন আছাম স্মলেষ্ট ডিষ্ট্ৰিক্ট কি হয় চাউথ ছালমাৰা মানকাষ্টাৰ হৈছে চবচে সৰু ডিষ্ট্ৰিক্ট ইয়াৰ এৰিয়াটো যদি চায় তেতিয়াহ'লে পাঁচশ আঠষষ্ঠি স্কোৱাৰ কিলোমিটাৰ হয় চ' মনত ৰাখিব এই দুটা কুৱেশ্যন আহি থাকে কুৱেশ্যন নম্বৰ টেনত আছে হোৱাট ৱাজ দ্য লাৰ্জ কেপিটেল অফ আহোম কিংডম আহোম ৰাজ্যৰ অন্তিম ৰাইজ ৰাজধানী কি আছিলে অন্তিম ৰাজধানী আছিলে যোৰহাট ঠিক আছে প্ৰথম আছিলে চৰাইদেউ তাৰপিছত একদম শেষ শেষ ৰাজধানী আছিলে অন্তিম ৰাজধানী আছিলে যোৰহাট আছিলে মই অলপ আগতে আপোনালোকক দেখাই গ'লোঁৱেই আকৌ এবাৰ দেখাই দিছোঁ ছ' আপোনালোকক দেখাই দিছোঁ আহোম ৰাজ্যৰ যোনটো প্ৰথম কেপিটেল আছিলে চৰাইদেউ আছিলে ঠিক আছে প্ৰথম আছিলে চৰাইদেউ তাৰপিছত হ'ল বকতা তাৰপিছত গড়গাঁও তাৰপিছত ৰংপুৰ তাৰপিছত হৈছে যোৰহাট এক নম্বৰ কেপিটেল দুই নম্বৰ কেপিটেল তিনি নম্বৰ আৰু চাৰি নম্বৰ আৰু পাঁচ নম্বৰ কেপিটেল ঠিক আছে আপোনালোকে কেপিটেলকেইখন মনত ৰাখিব ৰাজধানী ক'ত ক'ত আছিলে মনত ৰখাটো খুবেই ইম্পৰ্টেণ্ট হয় কুৱেশ্যন নাম্বাৰ ইলেভেনত আছে লংগেষ্ট ডে' অৱ দ্য ইয়েৰ ইন ইণ্ডিয়া ভাৰতত বছৰটোৰ আটাইতকৈ দীঘল দিন কোনটো হয় ইয়াৰ শুদ্ধটো হ'ব অপশ্যন নম্বৰ এ টো একৈছ জুন টুৱেণ্টি ওৱান জুন হৈছে ভাৰতৰ লংগেষ্ট ডে' ছ' মনত ৰাখিব টুৱেণ্টি ওৱান জুন হৈছে লংগেষ্ট আটাইতকৈ দীঘল দিন নেক্সট কুৱেশ্যন হৈছে কুৱেশ্যন নাম্বাৰ টুৱেলভত আছে হু ইজ অলছ' নৌন এজ দিহিঙীয়া ৰজা কাক দিহিঙীয়া ৰজা বুলিও জনা যায় ছ' আপোনালোকে কুৱেশ্যনবিলাকৰ উত্তৰবিলাক কমেণ্ট কৰি জনাবলৈ চেষ্টা কৰিব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ বিটো হ'ব চুহুংমুঙক জনা যায় দিহিঙীয়া ৰজা বুলিও জনা যায় ছ' নেক্সট কুৱেশ্যনত আছে কুৱেশ্যন নাম্বাৰ থাৰ্টিনত আছে দ্য ফাৰ্ষ্ট আছামিজ ডেইলী নিউজ পেপাৰ ৱাছ প্ৰথমখন অসম দৈনিক বাতৰি কাকত কি আছিলে ইয়াৰ শুদ্ধহঁতৰটো হ'ব অপশ্যন নাম্বাৰ বিটো হ'ব দৈনিক বাতৰি হৈছে প্ৰথমখন অসমৰ দৈনিক বাতৰি কাকত হৈছে দৈনিক বাতৰি ঠিক আছে ফাৰ্ষ্ট আছামিজ ডেইলী নিউজ পেপাৰ ৱাছ দৈনিক বাতৰি অপশ্যন নাম্বাৰ বিটো হৈছে ইয়াৰ শুদ্ধহঁতৰ কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিনৰ যোনটো উত্তৰটো হ'ব ইয়াৰ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ বি টু ফ'ৰটিন হ'ব হাউ মেনী কনষ্টিটিউৱেঞ্চি আৰ দোৰ ইন লোকসভা ফ্ৰম আছাম অসমৰ পৰা লোকসভাত কিমানটা সমষ্টি আছে ইয়াৰ উত্তৰটো হৈছে ফ'ৰ্টিন চৈধ্যটা সমষ্টি আছে নেক্সট কুৱেশ্যন আছে দ্য চিক্ৰেট বুক অফ জেইনছ আৰ কল জৈনসকলৰ পবিত্ৰ কিতাপবোৰক কি বুলি কোৱা হয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ বি টো হ'ব আগামছ ঠিক আছে এইটো আচলতে স্পেলিংটো অলপ ভুল হৈ আছে ইয়াতে হ'ব আগামছ এ জি এ এম এছ জৈনসকলৰ পবিত্ৰ কিতাপবোৰক দ্য চিক্ৰেট বুক অফ জেইনছ আৰ কল্ড আগামছ বুলি কোৱা হয় এইটো আচলতে স্পেলিংটো অলপ ভুল হৈ আছে আংগাছ বুলি কৈ বুলি নাজানো কিন্তু মই আগামছ বুলি পাইছোঁ এ জি এ এম এছ এবাৰ চাই লওক আগামছ বুলি কয় বা আগাম চুত্ৰছ বুলিও কয় ঠিক আছে দ্য চিক্ৰেট বুক অফ জেইনিজম আৰ কালেক্টিভ কালেকটিভলি নৌনেছ আগামছ অৰ আগাম চুত্ৰছ ইট কনচিছ অফ দ্য টেকনিকছ অফ লৰ্ড মহাবীৰছ ডেটৱেৰ মেথডিকেলি কম্পাইল বাই হিছ ডিচি ডিচিপ্লিন ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নাম্বাৰ চিটো হ'ব ওঠৰশ ছাব্বিছ চনত এণ্ডো হণ্ডি স্বাক্ষৰিত কৰা হৈছিলে ইন য়ানডাবুৰ চুক্তি স্বাক্ষৰিত কৰা হৈছিলে ওঠৰশ ছাব্বিছ চনত স্বাক্ষৰিত কৰা হৈছিলে লগতে আপোনালোকে ডেটটো জনাতো ইম্পৰ্টেণ্ট হয় টুৱেণ্টি ফ'ৰ ফেব্ৰুৱাৰী ওঠৰশ ছাব্বিছ চনত এইটিন টুৱেণ্টি ছিক্সত ডেটটো আপোনালোকে এবাৰ চাই লওক ছাইন কৰা হৈছিলে এয়ানডাবু হণ্ডি ত্ৰিটি অফ য়ান ডাবু টুৱেণ্টি ফ'ৰ ফেব্ৰুৱাৰী ওঠৰশ ছাব্বিছ চনত ছাইন কৰা হৈছিলে আৰু কুৱেশ্যন আহে য়ানদাব সন্দৈ কাৰ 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 মাজত হৈছিলে চ' আপোনালোকে কমেণ্ট কৰি জনাব কুৱেশ্যন নাম্বাৰ ছেভেণ্টিনত আছে দ্য ছিষ্টেম অফ ডাইকি ৱাছ ইণ্ট্ৰডিউছ ইন ইণ্ডিয়া ইন ভাৰতত ডাইকি প্ৰণালী প্ৰৱৰ্তন কিমান চনত কৰা হৈছিলে চ' খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ছ' কমেণ্ট কৰি জনাব আপোনালোকে আৰু শুদ্ধ অৰ্ডাৰটো হ'ব অপশ্যন নাম্বাৰ এইটো ঊনৈছশ ঊনৈছ চনত নাইণ্টিন নাইনটিনত ডাইকি প্ৰণালী প্ৰৱৰ্তন কৰা হৈছিলে অপশ্যন নম্বৰ এ টো হৈছে ইয়াৰ উদৰ ঊনৈছশ ঊনৈছ চনত নাইনটিন নাইণ্টিনত কুৱেশ্যন নম্বৰ এইটিনত আছে আহোম ৰজাৰ কোনজনে বৈশিষ্ট্য মন্দিৰ নিৰ্মাণ কৰিছিলে হুইচ অব দ্য আহোম কিং কনষ্ট্ৰাক্টেড দ্য বৈশিষ্ট্য টেম্পুল বৈশিষ্ট্য মন্দিৰ আহোম ৰজাৰ কোনজনে নিৰ্মাণ কৰিছিলে অপশ্যনকেইটা চাই লওক কি কি আছে প্ৰতাপ সিংহ ৰুদ্ৰসিংহ ৰাজেশ্বৰ সিংহ প্ৰমত্ব সিংহ দিয়া আছে ইয়াৰ শুদ্ধ অৰ্থটো হ'ব অপশ্যন নাম্বাৰ চি টো ৰাজেশ্বৰ সিংহৰ সিংহই নিৰ্মাণ কৰিছিলে অপশ্যন নাম্বাৰ চি ৰাজেশ্বৰ সিংহ চ' ধন্যবাদ আজিৰ ভিতৰত ওঠৰটা কুৱেশ্যন আলোচনা কৰিলোঁ আৰু নেক্সট ভিডিঅ'ত মই বাকী পাৰ্টখিনি লৈ আহিম বাকীখিনি লৈ আহিম বহুতখিনি আছে পাৰ্ট চ' আপোনালোকে আছামিছ এডুকেশ্যন ইউটিউব চেনেলটো বহুতেই চাই কিন্তু আপোনালোকে ছাবস্ক্ৰাইব নকৰে আপোনালোকে যদি আছামিছ এডুকেশ্যন ইউটিউব চেনেলটো চাই ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ভিডিঅ'টো লাইক কৰিব ধন্যবাদ